নমস্কাৰ প্ৰাইম টাইম 18 লৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ ৰাজ্যসভা নিৰ্বাচনৰ সমাপ্তিৰ পাছতো এতিয়াও গৰম হৈ আছে দিশপুৰৰ ৰাজনীতি নিজ দলৰ প্ৰাৰ্থী ৰিপুন বৰাই ৰাজ্যসভা নিৰ্বাচনৰ ধনৰ বিনিময়ত ভোট ক্ৰয় কৰিছিল বুলি গুৰুতৰ অভিযোগ আনিছে কমলাক্ষ্য দে পুৰকায়স্থই নিৰ্বাচনত ভোট দিয়াৰ বাবে এআইডিএফক 1,60,00,000 টকা দিছিল বুলি অভিযোগ উত্থাপন হৈছে রাজ্যসভা নির্বাচনত জিকিবর বাবে রিপুন বোরায় এআইডিএফক দিছিল 1,60,00,000 টাকা কংগ্রেস বিধায়ক কমলাক্ষ্য দের বিস্ফোরণ রিপুন বোরা ডাঙরিয়া নিজেই কলে আর কালি যে টেকেতে বড় টাকাটো লৈছে এমাউন্টটো কোয়া নাই কিন্তু মই এজন ওয়ার্কিং পেশেন্ট হিসেবে জানো যে তেওঁৰ পৰা 1 কৰোৰ কেন্ডিডেট হৈছে কেন্ডিডেট কৰাৰ কাৰণে 1 কৰোৰ 60 লাখ লৈছে রাজ্যসভা নির্বাচনৰ নামত এআইডিএফে কেৱল কংগ্রেসৰ পৰাই নহয় বিজেপিৰ পৰাও ললে ধন কোনোবা কেন্ডিডেট কিয় কৰিলে ইয়াতে কৰিলে যে যদি কেন্ডিডেট হয় তেতিয়া খেল হ'ব আৰু খেল হ'লে মুখ্যমন্ত্ৰীৰ পৰা টকা ল'ব পাৰিব ৰাজ্যসভা নিৰ্বাচনত কোন কিনা গ'ল কোন বেচা গ'ল তাৰ চৰ্চা অব্যাহত আছে শনিবাৰে নিৰ্বাচনৰ পোষ্টমৰ্টেম কৰি ৰাজীৱ ভৱনত কংগ্ৰেছে পাতিলে সংবাদ মেল 27 জনৰ ভিতৰত আমি দুটা ভোট আমাৰ এটা কেনচেল আৰু এটাই অন্যক দিলে সেই গতিকে কংগ্ৰেছৰ 25 জনৰ ভোটটো আমি পালোঁ আৰু CPM দলৰ আমাৰ সপক্ষে গ'ল ৰাইজৰ দলৰ আমাৰ সপক্ষে গ'ল আৰু বাকী 8টা আমাক সমৰ্থন কৰি 15টা ভোট দিম বুলি জনোৱা দলটোৰ ফালৰ পৰা আমি পাবলৈ সক্ষম হ'লোঁ বিৰোধীৰ মাজত পৰস্পৰ কথা কটাকটিৰ তুমুল যুঁজ চলি থকাৰ মাজতে এইবাৰ কমলাক্ষয়ে তুলিলে অভিযোগ এআইডিএফে ৰিপুন বৰাৰ পৰা লৈছিল 1,60,00,000 টকা এয়ে নহয় ৰিপুন বৰাক প্ৰাৰ্থিত্ব দিয়াৰ কথা ভবাই নাছিল হেনো কংগ্ৰেছে ঠিক কৰিছিল এআইডিএফে ৰিপুন বৰা ডাঙৰীয়া নিজেই ক'লে আৰু কালি যে তেখেতৰ পৰা টকাটো লৈছে এমাউণ্টটো কোৱা নাই কিন্তু মই এজন ৱৰ্কিং পেচেণ্ট হিচাপে জানো যে তেওঁৰ পৰা 1 কৰোৰ কেন্ডিডেট দিছে কেন্ডিডেট কৰাৰ কাৰণে 1,60,00,000 লৈছে কেন্ডিডেট কৰাৰ কাৰণে তো এইটো হয়তো বা মই আমি অফিচিয়েলি প্ৰমাণ কৰিব নোৱাৰোঁ বিকজ অফ দ্য একাউণ্ট ট্ৰেন্সফাৰ কৰা নাই বস্তুটো ৰিপুন বৰা কিন্তু আমাৰ কংগ্ৰেছৰ কেণ্ডিডেট নাছিলে কংগ্ৰেছ কেণ্ডিডেট মানে তেতিয়া কংগ্ৰেছৰ কেণ্ডিডেট কিন্তু আমি হয়তো বা প্ৰপ'জ কৰা নাই আমি যেতিয়া দেখিলোঁ 28 জন তেতিয়া দেখিলোঁ যে নাই আমাৰতো কেণ্ডিডেট নিজিকে আমি কেণ্ডিডেট দি কিনে কি কৰিম বাৰু UDF আহিলে আমাৰ ওচৰতে আহি কিনে ক'লে যে নাই আমি হাইকমাণ্ডৰ লগত কথা পাতিম তেতিয়া হাইকমাণ্ডে যেতিয়া চালে 28+15 ডেট মিনছ কি আপোনাৰ 43 নাম্বাৰ হৈ যায় তেতিয়া UDFৰ মতে মতে আমি কংগ্ৰেছেৰে হওক UDFৰ মতে মতে আমি দি দিওঁ ইফালে কমলাক্ষৰ এই বিস্ফোৰণৰ পিছতেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজনৈতিক মহলত আনহাতে ৰাজ্যসভা নিৰ্বাচনৰ প্ৰতিটো ভোট নিৰীক্ষণৰ বাবে আবেদন জনাবলৈ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব প্ৰদেশ কংগ্ৰেছ এই মন্তব্য কমলাক্ষ দে UDFৰ এই যে দোকান যিটো এই দোকানটো বন্ধ কৰিব লাগিব UDFৰ দোকানটো বন্ধ কৰিব লাগিব আৰু মই ৰাজীৱ ভৱনৰ পৰা কৈছোঁ আৰু যে মুখ্যমন্ত্ৰীয়ে UDFক বচাব নোৱাৰিব আমি এক্সপ'জ কৰিম মই আজি আমি আমাৰ লিডাৰ অফ অপজিশ্যনে কৈছে যে আমি সুপ্ৰিম কোৰ্টলৈ যাম আৰু প্ৰত্যেকটা ভোট যাতে আমি চাব পাৰিম কোনে কাক ভোটটো দিছে আৰু ৰাজু বৰুৱা আৰু হিৰকজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট